কলিং তুমি রাতি এটা বজা লাগে বলে অন্য এটা কলে ব্যস্ত থাকা হয় নি কথা তুমি বলে এটা বজাত কল কইছা এটা বজাত কল কইছিল অন্য এটা কলে ব্যস্ত বলে আৰু বলে প্ৰিন্স বলে স্কুলৰ কি কলেজৰ ৰেগিং কৰিছে বলে ৰেগিংত বলে কিবা খাবলে কৈছে বলে সোৱালে কৈছে সৰি সে নাইলে হ্যালো গাইজ, দিস ইজ দ্য বাস্তব, আর আপনাদের চাই আছে বাস্তব ট্রেভেল ফুড এন্ড কালচার। আর ৰব ৰব কৈ আছো বাকী খিনি, সি পাই গলো, সি আমি এতিয়া নতুন ধনশ্ৰী ৰলং, কেমেৰা চেমেৰা ৰেডি, দীপাংকৰ, তন্ময় আৰু এছান চাহটো ক'ব নালাগে আৰু চিনি পাই। এতিয়া মেকআপ চলি আছে, এছানৰ ভনীয়েকে মেকআপ কৰি আছে, বাবুদ্দা পুৰা একদম বিজি পুৰা চিন্ময় আৰু, ভাল নামটো চিন্ময় বুলি কৈছোঁ। আৰু বাকী এতিয়া আজি কিহৰ কাৰণে কেমেৰা চেমেৰা আনিছোঁ কোৱা নাই নহয়, মোৰ মানে নতুনকৈ ভিডিঅ' এটা আহি আছে, বাকী আপোনালোকে ভিডিঅ'টো চাব, আহিব কেইদিনমানৰ পিছত, আৰু ব্লগটো লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ভিডিঅ'টো মানে প্ৰম'টো যদি দিব পাৰোঁ দি দিম, ত' চাই থাকক বিহাইণ্ড দ্য চিন। আৰু আমাৰ মেকআপ হৈ গ'ল, শ্বৰ্ট চলি আছে, বাবু দিদা এতিয়া মেকআপ কৰি পেলাই যাবগৈ চিন্ময়। আৰু আমাৰ এইকেইটা বাৰু আছে হেল্পাৰ কেইটা, ই চিনেমেট'গ্ৰাফী কৰিছে, ডিম্বলত কাটি আছে, ইটোৱে কাটি আছে ষ্টেণ্ডত, এছানে কৰিঅ'গ্ৰাফ কৰিছে, আৰু চুলি মেকআপ চেকআপ কেনেকুৱা লাগিছে এইবিলাক ক'ব হা, আৰু বিহাইণ্ড দ্য চিন দেখাইছোঁ সিহঁতক। এছানে কোৰিঅ'গ্ৰাফ কৈছে, মুখখন দেখাই দিয়া চান, চেনেলটো ডিছক্ৰিপশ্যনত আছে, প্ৰিয় ডিছক্ৰিপশ্যনত দিব লাগে, চিনি পায় চবেই। আৰু পুৰা আজি ধুনীয়া হৈ আহিছে এছান, মেকআপ চেকআপ কৰি ধুনীয়া হৈ আহিছো আৰু। কি কৈছা তুমি, পেঞ্চিল নধৰিছে, এয়া আছেনে আমাৰ আই লাভ ইউ লিখি আছে কাবালি ডবাই ৰাখিছে, আই লাভ ইউ আছান, কাক দিবা জানো, এইফালে পৰা দি দিম আৰু কাবালি। তলত মোবাইলটো পৰিবলৈ চেছ আৰু। আৰু এতিয়া 5টা বাজিব, গানটো ষ্টাৰ্ট মানে অকণমান হৈছে, খুব বেছি 30 ছেকেণ্ডমান গৈছে, কাইলৈহে আকৌ প্ৰথম পৰা ষ্টাৰ্ট কৰিব লাগিব, আজি মানে অহাত অকণ দেৰি হৈ গ'লে গম পাই হৈ যায়। চ' ফ্ৰেণ্ডছ, আজি হৈছে ছেকেণ্ড ডে শ্বুটিং, ফাৰ্ষ্ট ডে শ্বুটিংটো ইমান দেখাব নোৱাৰিলোঁ, মানে অলপ বিজি আৰু, কিমান আৰু দেখাই থাকিম কেমেৰা কৰি কৰি, আৰু নিজেও কিবা কিবি কৰিব লাগে ন। চ' আজি ছেকেণ্ড ডে, মেকআপ চেকআপ হোৱা নাই, হৈ যাব আৰু, বাকী গাড়ী চাড়ী আহি আছে, এইফালে আহি গ'ল কেমেৰামেন আৰু এইফালে কৰিঅ'গ্ৰাফাৰ, আৰু আমিতো আহিলোঁ আৰু, বাকী আৰু হিৰোইন আহিবলৈ আছে, হিৰোইন হৈ যাব তাৰপিছত, এছান পুৰা বিজি ভিডিঅ' কলিঙত চাওঁ, মুখখন চাওঁ, আছে ন বিটিএছ বনাই আছো পুৰা, আৰু কাৰ লগত ভিডিঅ' কলিং তুমি
রাতি এটা বজা লাগে বলে অন্য দা কলে ব্যস্ত থাকা হয়নি কথা বলে এটা বজাত কল কইছা এটা বজাত কল কইছিল অন্য দা কলে ব্যস্ত বলে আর খাবলে কিবা কিবি আনছে নাকি খাবলে বহুত বস্তু আছে অকল পানি বোতল এতিয়া মেকআপ সেকআপ মারি কমপ্লিট হৈ গল গৈ আছো এতিয়া শুট লবলে প্রিন্স হাজরিকাও আহিবালেহি প্রিন্স হাজরিকা চিনি পায় না বোকাঘাটর চিনি কোনে নাপায় আর সো সি তাকো অল্প সাই দিবলে কোথাও আর গোলাঘাটতে আসলে সি আহিবালেহি বেক বেক সাইডে আছে আহি আছে মানে সো বিহাইন্ড দ্য সিন দেখাইছো সাথে ক আজি লাস্ট দি আর তুমি কোৱা লাইক বুলি কোৱা লাইক কমেন্ট শেয়াৰ সাবস্ক্রাইব এটা সাবস্ক্রাইব অ ই সাবস্ক্রাইব শেয়াৰ সাবস্ক্রাইব সমাজ এ বলে প্রিন্সেকো খাই না হা কথাটো মানে হয় ভুক লাগি যা সমাজ কি দৰি চুহা দৰিছে তোমাৰ সাউণ্ডত আহিছে মোৰ পেটৰ সাউণ্ড শুনি আছে না বিন সমাজ এ না বলি এটো দি দিব লাগা তুমি কে আর বলে প্রিন্স বলে স্কুলের কি কলেজের র‍্যাগিং কৰিছে বলে র‍্যাগিং বলে কিবা খাবলে কৈছে বলে সোয়ালি কৈছে সোয়ালি সে নাইলে সোয়ালি আর সোয়ালি র‍্যাগিং কৈছে সসমহন কত পালা প্রিন্স কিবা ইয়ান যে সেকেন্ড হ্যান্ড বজার কে কে হয় প্রিন্স বা বক্সিং জয়েন কৰা নাই জানো কিও কেন কা আছে স্ট্যান্ড দা লাইনলে যে কইব আজিলে আৰু আমাৰ ভিডিঅ' সমাপ্ত কৰা হ'লে আছে নাই ক'ব ভিডিঅ'টো চবেই চাব আৰু যথেষ্ট কষ্ট হৈছে আৰু দুদিনকৈ শ্বুটিং কৰিলোঁ এয়া শেষ হ'ল আৰু ভিডিঅ'টো এইটো ভিডিঅ' আৰু ইটো ভিডিঅ' দুয়োটা ভিডিঅ' যাতে মানে আপোনালোকে মৰম দিয়ে আৰু লাইক শ্বেয়াৰ আৰু লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব সো গম পালে নহয় যদি ভিডিওটো চাই পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব হিরোইনৰ মন ডাউন পুৰা ফেলে ৰৈ ৰৈছেগে একো মানে কোৱা মুডত নাই আৰু আৰু কেমেৰামেনো মানে পুৰা হালত বেয়া হৈ গৈছে নটাতে আহিলো এতিয়া শ্বট লৈছোহে আৰু এফালে আমাৰ মেকআপ আৰ্টিষ্টে কিবা ক'ব কি ক'ব লাইক কমেন্ট কি কৰিব লাগে কৈ দিয়া লাইক কমেন্ট সাবস্ক্রাইব তিনিটা কৰি দিব মেকআপ আৰ্টিষ্টে নিজে মেকআপ কৰা নামাক মেকআপ কৰি দিছে আৰু আমাৰ ভাই যাবা তোমাৰ আজি ফুটবল খেল আছে ৰেষ্টবিলাক চ' যদি ভিডিঅ' চাব পাৰিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চ' আজিলৈ ইমানে তেতিয়ালৈকে জয় কম বাই বাই বাকী এতিয়া যাওঁ আমি গিম্বল ওপৰ মে উঠ গিয়া আৰু গাড়ীটোতো চাগে এতিয়া মই চলাব লাগিব যাওঁ খোলোঁ গাড়ী চ' বাই বাই